বহুত দিনৰ পিছত এনেকুৱা দেখা পাইছো, কুলি নাই আজি। এতিয়া আমাৰ ফালৰ পৰা একেলগে ন, হেপি নিউ ইয়াৰ। গুড ইভিনিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ, ভালেই চাগে সকলোৱে। আৰু আজি হ'ল 31st, কিন্তু মই এতিয়া ব্লগটোলৈ এতিয়াহে আহিছোঁ কেমেৰা ফ্ৰণ্টত। আজি ব্লগটো ৰাতিপুৱাৰ পৰাই তেওঁৱেই কৰিছে, তেওঁ ব্লগটো ষ্টাৰ্ট কৰিলে। আৰু তেওঁক মই কৈ আছিলোঁ তুমি ব্লগ শ্লগ একো নকৰা, সেইকাৰণে তেওঁ আজি ব্লগটো ষ্টাৰ্ট কৰিলে মৰ্ণিং ৱাকৰ পৰাই। তেওঁ মানে কি অলপ লাজ কৰে কৰিবলৈ, আৰু সেইকাৰণে ক'লোঁ আজি তুমি কৰাচোন, সেইকাৰণে আজি লাজ চাজ খাম কাটি পেলাই কৰিলে। আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব, কাৰণ নহ'লে তেওঁ বেয়া পাব, কমেণ্ট নকৰিলে বেয়া লাগিছে বুলি ভাবিব, আকৌ পিছত নকৰাও হ'ব। সেইকাৰণে এটা তেওঁৰ কাৰণে এটা কমেণ্ট কৰিব, এটা লাইক কৰিব, আৰু ভাল লাগিলে আপোনালোকে আমাৰ চেনেল নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু আজি 31st, আজি পুৰণা বছৰটোক আমি বিদায় দিম, আৰু সকলোৱেতো 31st খানা চানা খাওঁ। এয়া আমাৰ মাইনা আহিলে, আৰু এতিয়া আমি চিংৰা খাই উঠিলোঁ সন্ধিয়া, আৰু এয়া মই চাহকাপ খায়ে আছোঁ এতিয়া, লাল চাহকাপ। আৰু এতিয়া জুই ধৰিম, ফ্ৰেণ্ডছ আজি বছৰৰ শেষ দিন, আৰু মই এতিয়া মৰ্ণিং ৱাকত আছোঁ। আৰু এতিয়া বাজিছে 6:15, আজি বহুত কুঁৱলি বেছি, এতিয়া মাইণ্ডটো ফ্ৰেছ লাগে ৰাতিপুৱা। আৰু যোৱা বছৰটো যেনেকৈ গ'ল গ'ল, ভালেই গ'ল বেয়াই গ'ল, তাৰ মাজতে গ'ল বাৰু। এতিয়া আহি থকা দিনকেইটা যাতে ভাল হয় অহা বছৰটো, নতুন বছৰটো, তাৰে সবকে শুভেচ্ছা জনালোঁ, হেপী নিউ ইয়াৰ। আৰু আশা কৰোঁ চবৰে ভালে যাব। পুৰা কুঁৱলি পৰি আছে, লাইট জ্বলাই দিবলগীয়া হৈ গৈছে একদম। ৰাতিপুৱা সময়ত আহিলে ভাল লাগে, গোটেই দিনটোৰ কাৰণে মাইণ্ডটো ফ্ৰেছ হৈ যায়, ৰিলেক্স এটা ফিল হয়। আজি অলপ বেছিকৈ খোজকাঢ়িছোঁ, কাৰণ আজি ল'ৰাৰ স্কুল দেৰিকৈ আছে, নহ'বা ইমান সময় গুচি যাবলগীয়া হয়। আৰু সদায় আহিব নোৱাৰোঁ, ডিউটি মিলাব নোৱাৰি কেতিয়াবা, ডিউটিৰ কাৰণে টাইমটো মিল নাথাকে। এতিয়া আজি অকণ ভাবিছোঁ অলপ দেৰিলৈকে কৰিম, আৰু সেইকাৰণে অলপ দূৰলৈকে আহিছোঁ। আৰু যোনপিনে আহিছোঁ কুঁৱলিটো বেছি আছোঁ আজি, এতিয়া আহিও ভাল লাগিছে, কুকুৰবিলাকৰ পৰাও ভয় লাগে, ক'ত কেতিয়া কি কৰে ঠিক নাই। সিহঁতে চাই ধুনীয়া পৰিৱেশ এটা দেই, বহুত দিনৰ পিছত এনেকুৱা দেখা পাইছোঁ, কুঁৱলি প্ৰায় নপৰাই হৈ গৈছে। আজি ৰ'দ ওলাব লাগে সোনকালে, এইকেইদিনটো ৰ'দ ওলোৱাই নাই, ৰ'দ নোলালে কি হ'ব। তেওঁ আজি ইমান বেয়া লগা নাই, যি ঠাণ্ডা পৰিছে ডেকাবিলাকৰ কাৰণে পৰা একো নাই, বয়সস্থ মানুহৰ বহুত কষ্ট হৈছে। কালিতো আমাৰ এনেকুৱা অৱস্থা হৈ গৈছিলে, আমি নিজেই দিনৰ ভাগত ৰাতিপুৱা সময়তে জুই ধৰিবলগীয়া হৈছিলে। তো বয়সস্থ মানুহৰ কেনেকুৱা অৱস্থা হ'ব, আৰু সোনকালে ৰ'দটো লওক, চাওক পৰিৱেশটো কেনেকুৱা আছে। আজি এইপিনে নন্দপুৰ বুলি কয়, নন্দপুৰ চাইডে আহি আছোঁ, আহি কৰি আৰম্ভ কৰিছোঁ নতুন বছৰত ৰেগুলাৰ আৰম্ভ কৰিব লাগিব। ঠাণ্ডা কাৰণে মাইনাহঁতৰো মানে ল'ৰাহঁতৰ স্কুল আজি 10:00 পৰাহে দিছে, 9:00 বজাত গাড়ী আহি পাবহি, এনেই 8:30 আহি পায় গাড়ী, 8:15, 8:30 এনেকুৱা গাড়ী আহি পায়, 9:00 পৰা স্কুলে, আজি 10:00 পৰা দিছে, ইমানেই ঠাণ্ডা পৰিছে, মানে ভিজিবিলিটি খুব কম, বহুত কুঁৱলি পৰিছে। 50 মিটাৰ ভিতৰৰ বস্তুখিনি দেখা পাই আছে, তাৰপিছত হয়তো দেখা পোৱা নাইয়ে নিচিনা, এনেকুৱাই কুঁৱলি, মানে নপৰোঁ, সহ্য কৰিব পাৰোঁ। গৰমটো যে একেবাৰে নোৱাৰোঁ, মানে গৰমত ক'বলৈ যোৱা কৰা, মানে এনেই থাকিলে গৰম ঘামি থাকোঁ, আৰু ঠাণ্ডাত কাপোৰ কানি পিন্ধি কৰি থাকিব পৰা যায়, ভাল লাগে, সেইকাৰণে ঠাণ্ডাটো পাৰোঁ, আৰু ঠাণ্ডাত খুবেই ভাল লাগে। চাই থাকক আজি এতিয়া যা যোগাৰ কৰিব হৈ অলপ পিছত ৰাইজৰ কোনে কি খায় ন, আমাৰ কি হয় আমি চাওঁ, আমাৰ বিশেষ একো নহ'ব, ঘৰতে হ'ব, কি হয় এতিয়া ভালেই হ'ব, কি জানো খাই ৰাইজে ঘৰত সুধি লওঁগৈ, তাৰপিছতে গম পাম। এতিয়া আমাৰ ঘৰৰ মানুহ উঠিলে নাই জানো, যদি উঠা নাই তাকে ভাবিছোঁ, এতিয়া চাহ একাপ যদি হৈ যায় গৰম গৰম চাহ একাপ,
ভাল লাগিব। তাকে পকেটত চাইছোচোন 10 টকা এটা আছে, চাওঁ হোটেলতে খাই যাওঁ 10 টকা দি চাহ, ঠাণ্ডা দিনত গৰম চাহ মজা। কমাই দিব হা, বেছি নিদিব, এইটো পইচাটো ল'ব হা, দিয়ক চাহ একাপ, গৰম গৰম চাহ একাপ। এইপিনে বেলিটো ওলাবলৈ হৈছে আৰু, আজি সোনকালে ৰ'দটো ওলাব, একদম গৰম গৰম চাই। চাহ খোৱাটো হৈ গ'ল, সদায় নাখাওঁ, আজি খাবলৈ মন গ'ল, ঠাণ্ডাটো বেছি দেখি আৰু চাহৰ দোকান এখন পালোঁ, আৰু সৰু দোকানত খোৱাটো মজা বেলেগ এটা চাহৰ, সেইকাৰণে ভাল লাগিলে চাহ একাপ খাই। আৰু চেনি কমকৈ দিবলৈ জ্বৰ, চেনি কমকৈ খাওঁ আমি, এতিয়া আমাৰ ইহঁতো উঠিলে নাই, আৰু তেওঁৰ ব্লকত বাকীখিনি দেখিব, মই এনেই জাষ্ট কৰি দিলোঁ, মোক কৰি থাকে, কৰিব পাৰোঁ নে নোৱাৰোঁ, কৰিব পাৰোঁ নে নোৱাৰোঁ দিলোঁ। আৰু মই যদি ভাল কৰিব পাৰিছোঁ তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিব, ছাবস্ক্ৰাইব নকৰিলে কামেই নাই, তো কৰি দিব যোনে যোনে চাব, ইউজ কম হওক কথা নাই, লাহে লাহে হয়, আৰু এইটো এটা আমাৰ এওঁৰ কাৰণে মানে এটা ভাল হেৰি এটাও, তেওঁ ব্যস্ত হৈ থাকে, মনটো ভালো লাগি থাকে তেওঁ, সেইকাৰণে কষ্ট কৰি আছে, অলপ সহায় কৰিব, ব'লক ঘৰলৈ যাওঁ। এতিয়া এইখিনি 100 মিটাৰ পূৰা দৌৰি, সদায় দৌৰোঁ এইখিনি, আহোঁতে দৌৰোঁ 100 মিটাৰ, যাওঁতে বাকীখিনি খোজকাওঁ, এতিয়া অলপ খোজকাওঁ, দৌৰা ষ্টাৰ্ট হৈ যাব আমাৰ। যায় সাহিত্য সভা, তাৰপিছতে আমাৰ কলনি 100 মিটাৰ দৌৰিব পৰাটোৱে আজিকালি ডাঙৰ কথা হৈছে, আগতে বহুত দৌৰিব পাৰি, আজিকালি নোৱাৰা হৈছে। যায় সাহিত্য সভা, আৰু এইটো আমাৰ কলনি ডিভিজন অফিচ পালোহি, আমাৰ কলনিত ঠাই নাই নেকি, আজি কোনো লাইট অফ হোৱাই নাই এতিয়ালৈকে, এতিয়া মই গৈ পেলাই অফ কৰি দিম। আগতে বহুত দৌৰোঁ, নগাঁও জুগুলি ফিল্ডত দৌৰিব পাৰোঁ 10-12 পাককে দৌৰোঁ, আজিকালি পচিবলটো নহয়, তেওঁ চেষ্টা কৰি থাকোঁ সদায় খেলি থাকিবৰ কাৰণে, চাওক তেওঁ চাই থাকিব আমাৰ ব্লগ, চাওক এইজনী আমাৰ, চাওঁ চাওঁ চাওঁ, খুচি বাবা বাবা, গুড মৰ্ণিং, ইপিনে এইজনীও গুড মৰ্ণিং মাইনা, খুচি মানে এইখিনিতে এই বগলী কেইটামান থাকে, আজি দেখা নাই বগলী, বগলী নহয় এইখিনিতে, পুখুৰী এটা আছে আমাৰ বৌদৈ গাঁত এটা আছে, পুখুৰী বুলি নহয় আৰু গাঁত এটা আছে, সেই গাঁতটোত মানে মাছ খাবৰ কাৰণে আহে, সেই আজি অহা নাই নহয়, আজি অহা নাই, দেখা নাই নহয়, দেখিছ জানো, তাই সেই বগলীকেইটা চাই পেলাই ভাল পায় মানে, হয়নে, কোনপিনে আছে বগলীকেইটা দেখাই দিছোঁ, কোনকেইটা দেখা নহয়, নাই চাই আছে, এতিয়া আমি ঘৰলৈ যাওঁগৈ দেই, কাম আছে নহয়, তুমি জাপান খাবা, জাপান খাবা নখোৱা, হাত ডাঙা খাবা, মাম খাবানে, খাবানে মাম খাবানে, নাই এতিয়া নকয়, এতিয়া গপচ, আৰু আজিকালি মাকৰ লগত খুব কাজিয়া তাই, হয় খুব লাগি থাকিব দুইজনে, বুজোৱা বুজোৱা, ৰাতিপুৱা সময়ত এনেকৈ ব্যস্ত কৰি ৰাখিব লাগিব ইহঁতক, আৰু এয়া আজি আমাৰ ছোৱালী এইজনী, তাইক এতিয়া জলপান খুৱাই উঠালোঁ,
তাই এইটো টাইমত মানে শোৱা টাইম শুব এতিয়া তাই আৰু সেয়া আৰু বাহিৰতে আমি এতিয়া জুই চুই ধৰিম বাহিৰৰ পৰিৱেশটো আপোনালোকক অকণমান দেখুৱাম ব'লক তেতিয়াহ'লে বাহিৰৰ পৰিৱেশ এয়া দেখিছে ছোৱালীক এয়া মাইনে মানে একদম খেলিবলৈ ৰাতিও এয়া দেখিছে এয়া ক্ৰিকেট খেলিবলৈ একদম ষ্টাৰ্ট আৰু ঢকুৱা এইবিলাক সি জমনি কৰি থাকে দেই আকৌ দেখিছে মই ছোৱালীক এতিয়া শুৱাম বুলি কৈছিলোঁ আপোনালোকক কিন্তু সেয়া ল'ৰাক দেখি মানে একদম ককায়েকক দেখি তাই উৎপাত বাহিৰত আহি টোপনি চোপনি নাইকিয়া হৈ গ'ল এপিনে আমাৰ তেওঁ জুই আয়োজন কৰি আছে এয়াই আমাৰ বাহিৰৰ পৰিৱেশ কি হ'ল নোখোৱা তুমি নোখোৱা অঁ নুশুৱে আমাৰ বাহিৰত এয়া জুই দেখিছে একদম কি ধুনীয়া দপদপীয়া জুই ধৰিছে জুই ধৰিলা বা নতুন বছৰৰ শুভেচ্ছা থাকিলে মই কোৱাই নাই নহয় খালি সাৱধান আৰু ন জুই এতিয়া জ্বলিয়ে আছে আৰু ৰন্ধাটো আমাৰ ভিতৰতে হ'ব বাহিৰত খালি জুই ফুৱাম আৰু বাহিৰত টেষ্টিংবিলাক চলিব আৰু নতুন বছৰৰ শুভেচ্ছা আপোনালোক সকলোলৈকে থাকিলে আৰু আজি পুৰণা বছৰটোক বিদায় মাগিম আমি সেয়াই আগন্ত বৰ্ষটো আমাৰ সকলোৰে কাৰণে ভাল হয় তাকেই উজ্জ্বল ভৱিষ্যত সকলোৱে কামনা কৰিছোঁ হেপি নিউ ইয়েৰ হেপি নিউ ইয়েৰ মোৰ ৰাতিপুৱাৰ পৰা দিয়ে আছোঁ হেপি নিউ ইয়েৰ কেইবাৰ দিলোঁ ঠিক নাই আজি এতিয়া আমাৰ ফালৰ পৰা একেলগে ন হেপি নিউ ইয়েৰ